এবাৰ দেশৰ আইন ব্যৱস্থাক নাকি লগোৱাৰ দিশে কেন্দ্ৰৰ মোদী চৰকাৰ সেইতেকৈ দেশৰ উচ্চতম ন্যায়ালয়ৰ মতানৈক্য বৃদ্ধি পাইছে কেন্দ্ৰীয় চৰকাৰৰ সৈতে কেন্দ্ৰীয় আইনমন্ত্ৰী কিৰেণ ৰিজিজুৱে পুনৰ এবাৰ সমালোচনাৰ লক্ষ্য কৰি ল'লে উচ্চতম ন্যায়ালয় উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশসকল জনতাই নিৰ্বাচন কৰি নপঠিয়ায় বিপদে ৰাজনৈতিক নেতাসকলকহে জনতাৰ প্ৰতিনিধি আজি দেশৰ সৰ্বোচ্চ ন্যায়ালয়ক উদ্দেশ্য কৰি এই তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিলে আইনমন্ত্ৰী কিৰেণ ৰিজিজুৱে উল্লেখযোগ্য যে ন্যায়াধীশ নিযুক্তিৰ ক্ষেত্ৰত উচ্চতম ন্যায়ালয়ৰ সৈতে সংঘাত বৃদ্ধি পাইছে কেন্দ্ৰীয় চৰকাৰক ন্যায়াধীশ নিযুক্তিৰ স্বতন্ত্ৰতাক লৈ বিভিন্ন সময়ত প্ৰশ্ন তুলি আহিছে আইনমন্ত্ৰীগৰাকীয়ে এই ক্ষেত্ৰত সংবিধানে উচ্চতম ন্যায়ালয়ক প্ৰদান কৰা বিশেষাধিকাৰ লৈ প্ৰশ্ন উত্থাপন কৰি আহিছে আইনমন্ত্ৰী কিৰেণ ৰিজিজুৱে ন্যায়াধীশ নিযুক্তিৰ ক্ষেত্ৰত দেশৰ উচ্চতম ন্যায়ালয়ৰ একচেটীয়া ক্ষমতা আছে দেশৰ সংবিধান অনুসৰি কেন্দ্ৰীয় চৰকাৰে নিযুক্তি দিব নোৱাৰে উচ্চ ন্যায়ালয়ৰ অথবা উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশক এই পদ্ধতিক ভাৰতীয় সংবিধানৰ কলেজিয়াম হিচাপে অভিহিত কৰা হৈছে এই পদ্ধতিত উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ আৰু চাৰিগৰাকী জ্যেষ্ঠ ন্যায়াধীশে নিযুক্তি দিয়ে অন্যান্য ন্যায়াধীশসকলক ন্যায়াধীশ নিযুক্তিৰ ক্ষেত্ৰত কোনো ভূমিকা নাথাকে কেন্দ্ৰীয় চৰকাৰৰ যি কথাক দীৰ্ঘদিন ধৰি বিৰোধিতা কৰি আহিছে কেন্দ্ৰৰ মোদী চৰকাৰে শেহতীয়াকৈ তিনিগৰাকী ন্যায়াধীশৰ নিযুক্তিক বিৰোধিতা কৰিছিল কেন্দ্ৰীয় চৰকাৰে কেন্দ্ৰীয় চৰকাৰৰ বিৰোধিতাক তীব্ৰ ভাষাৰে সমালোচনা কৰিছিল উচ্চতম ন্যায়ালয় কেৱল সেয়াই নহয় কেন্দ্ৰৰ বিৰোধিতাক ৰাজহুৱাভাৱে প্ৰকাশ কৰিছিল উচ্চতম ন্যায়ালয় আজি উচ্চতম ন্যায়ালয়ৰ সেই স্থিতিকো সমালোচনা কৰিলে কেন্দ্ৰৰ আইনমন্ত্ৰী কিৰেণ ৰিজিজুৱে এবাৰ দেশৰ আইন ব্যৱস্থাক কেন্দ্ৰীয় চৰকাৰৰ অধীনলৈ অনাৰ সকলো প্ৰচেষ্টা সমালোচনা কৰি আহিছে উচ্চতম ন্যায়ালয় কেন্দ্ৰীয় চৰকাৰে ইয়াৰ দ্বাৰা সংবিধানক নস্তাৰ কৰিব বিচৰা বুলি মন্তব্য প্ৰকাশ কৰিলে সন্মানীয় উচ্চতম ন্যায়ালয় सामान्य नागरिक की सेवा करना प्रायोरिटी है अब आप आगे देखते रहिए कार्य से हम सारे भारत के सारे नागरिकों के लिए कार्य करेंगे चाहे टेक्नोलॉजी में हो चाहे रजिस्ट्री के रिफॉर्म में हो जुडिशियल रिफॉर्म में हो हर चीज में नागरिक काम करेंगे और এনেদৰে ক্ৰমাগতভাৱে বৃদ্ধি পাবলৈ ধৰিছে কেন্দ্ৰীয় চৰকাৰ আৰু ন্যায়পালিকাৰ মাজত সংঘাত